অ' বোৱাৰী আজি গোটেই গাঁওখন মই তোক চিনাকি কৰাই দিলোঁ নহয় এতিয়াতো অকলে অকলে আহি থাকিবি আহি থাকিম এই কেনেকুৱা পালি বাৰু আমাৰ গাঁওখন ভাল পালোঁ বেয়া পাম নি ভাল পালোঁ হা এই খালি সেই মানুহবোৰ বেছি ভাল লাগিলে গোটেইখন তিল পিঠা একদম লচকাই চচকাই খাব দিছে আমাৰ গাঁৱৰ মানুহবোৰ সেই তেনেকুৱাই আৰু এতিয়া তই মানে আৰু এতিয়া তই অকলে অকলে যাবি আৰু মই যাম হেৰি নহয় কি কওঁ ক মই তোৰ আশা পূৰণ কৰি দিম নহয় কি হ'ল এই মোক কিবা এটা খাওঁ লাগিছে অ' কিবা এটা হৈছে তোৰ হেৰি নাই হোৱা এই 5 টকা এটা আছে এই 5 টকা কি খাম কি খাম আকৌ তই কি খাওঁ আৰু মোৰ দোকানৰ বস্তু খাওঁ লগা নাই অ' তোৰ টেঙা খাব মন গৈছে হেৰি নহয় হাঁহ এটা খাবলৈ মন গৈছে মোৰ এতিয়া নাপায় আকৌ সেই ব্ৰইলাৰ এটা আনি খাবি হাঁহে খাবলৈ মন গৈছে আকৌ মোৰকেইটা ইমানকিহে হৈছে এই 90 এটাকে খাবি নহ'লে এই মুঠতে আজি হাঁহ খাম আৰু বৈ তই সেই বাহে বাহে সেই গাঁৱলৈকে যা সেই 90 এটাকে ধৰিবি ডাঙৰ চাই ধৰিবি সেই আমলেটো নেমাৰিবি আকৌ এই কোলা নিচিনা এটা আছে 90 সেইটোকে মাৰিবি দেই হ'ব অ কি কোৱা কি কোৱা কোৱা এই নহয় মা ভাগৰ হেনো হাঁহ এটা খাবলৈ মন গৈছে মই বোলো কিবা কিবি হৈছে নি পহৰি মা যোৱা মা ভাগৰ এটাকে মাৰ মা ভাগ বেয়া হ'ব নি কথাটো নহয় যোৱা মা ভাগক যে ডাঙৰ হৈ আছে হে সেইকেইটা তেল হৈ আছে এইকেইটা হ'ব তেতিয়াহ'লে সেইটোকে মাৰো মাৰাগে যোৱা তেনেকুৱা ৰং বা কেনেকুৱা ৰং নাজানো মুঠতে ধোঁৱা ৰং যোৱা ধোঁৱা ৰং হ'ব খালে হ'ব মোৰ খাওঁ লাগি আছিলে মায়ে আকৌ খাবলৈ নিদিয়ে নহয় এইটো চাগতে ময়ো ভালকৈ খাবলৈ পাম আনিছা নাই আনা তুমি লৈ আনা দেই মই এইফালে পানী অকণ কম কৰি দিওঁগৈ হাঁহ খালে তেল পায় প্ৰেছাৰ হ'লে মৰি যায় ধৰি মুঠতে এতিয়া খোৱাহে কথা আজি আৰু মোৰ ধৰিলা মই কৈছোঁ নুডুকাটো হৈ আছে আকৌ বেলেগ ক'ত ধৰি দিওঁ সেই কোনে মাৰিব এতিয়া ময়ে মাৰি দিম দুভুকো দি দিলে মৰি থাকিব দুভুকো দিম আৰু একেবাৰে গুচতে মই হ'লে আকৌ কটা বচা কৰিব নোৱাৰোঁ আকৌ দেই সেইখিনি চিন্তা নকৰিব মই কাটি বাচি দিম মুঠতে আপুনি বনালে হ'ল ঠিক আছে মই একদম জুতি লগাই কিন্তু বনাব জানো আকৌ দেই মই আজি মাংসকণ খাই ইমান তেল লাগিলেও কোনজনীয়ে বনাইছিলে জানো পাই ইমান ধুনীয়া বনালে খাই বেলেগ ভাল লাগিলে দেই নাই হাঁহকেইটা কিন্তু বেলেগ তেল হৈছে গুটি ধান খোৱা সেই গুটি ধান খাই পিনি তেল ফাটি আছে হাঁহকেইটা খাবলৈ সেইকাৰণে ভাল হৈ আছে তাইকেইটা মোৰকেইটা আকৌ ভাল নহয় খাবলৈ তেল চেল নাই শুকানীমূৰীয়া নিচিনা হ'ল আমাৰ সৰুজনী কম নহয় তাই হাঁহ চেকা ধৰিলেও মাৰিলেও কাটিলেও যেনি বৰ চোকা নহয় তাই চব কাম কৰেতো মতাৰ পৰা একদম মাইকীলৈকে চব কাম কৰিব পাৰে দেই মোৰ দুজনীকে বোৱাৰী টেনশ্যন নাই নহয় মা মাংস খাই কেনেকুৱা পালে ইমান টিপ টপ লাগিলেও ইমান তেল হৈ আছিলে হাঁহ এজনী ন মোক কোনে বনাইছে আকৌ মইহে বনাইছিলোঁ মই জানিছোঁ নহয় মাৰিলে চাগে সৰুজনীয়ে তাই কুটি বাচি দিলে মই জানিছোঁ নহয় তাই মাৰিব তাই মতা আৰু মাইকী সকলো কাম কৰে যে ভাল পালোঁ ময়ো ভাল পালোঁ ধুনীয়া বনাইছে ধুনীয়া খাবলৈ মনটো গৈ আছিলে মই আপোনাক কোৱাহে নাছিলোঁ কোৱা নাছিলেনো কেলে তাই তাই কৰি দিলে তাপকে মাৰিলেও খালেও তাইৰ লগতে আমিও খাবলৈ পালোঁ মই কাঁহী বাতিকেইটা থৈ আহিলোঁ মই ধুই লওঁগৈ দেই যা মোৰ এখন ভাগ্য নহয় আৰু একেবাৰে হেৰি আৰু চোতাল আৰু মই দুইজনী বোৱাৰী সাজি পালোঁ নহয় এজনীয়ে মাৰে কাটে এজনীয়ে আকৌ ভাজে মই আৰামত বহি খোৱাহে কথা আৰু এনেকুৱা বোৱাৰী পালে আৰু কেলে লাগিছে আৰু ল'ৰাকেইটাও মোৰ বেয়া নহয় ল'ৰাকেইটা কেনেকুৱা একেবাৰে মজবুত বোৱাৰীকেইজনীও সেইকাৰণে ভাল পাইছোঁ আকৌ হাঁহ ছাগলীও বান্ধিব হ'ল নহয় গধূলিয়ে হ'ল এখন মাংস ভাত খাই থাকোঁতে এখন হাঁহে লাগিলে হেৰাই যাবগৈ এতিয়া গধূলি হ'ব হ'ল হাঁহকেইটা নাহনো কেলে বাৰু হাঁহকেইটাক আজি কিহে পালে নহা হ'ল যে আজি হাঁহকেইটাই গম পালে নেকি হাঁহ মাংস খাইছোঁ বুলি ঘৰতে আজি সেই ইগিটা হাঁহো নহা হৈ থাকিলে বোপাইহঁত তহঁতক নেমাৰো এটাহে খালোঁ তহঁতক নেখাওঁ আৰু মোৰ আকৌ হাঁহো কম নহয় তেত বুলি ক'লেহে আহে এইভাগে মাতি ময়ে অভ্যাস পাইছোঁ যাতে বেলেগ কোনোবাই মাতিলে নাহে আৰু
মোৰ মাতটো সেইকাৰণে চিনাকি কৰি দিছোঁ আকৌ তে বুলি হে এনেকৈ হাঁহ মতা কাৰো এখন গাঁৱত টেলেণ্ট নাই বুজিছ মোৰহে যদি সেইকণ টেলেণ্ট আছে আৰু অঁ আহিছে ঘৰৰ হাঁহ ঘৰলৈ ক'লৈ উভতি গৈছগৈনো আকৌ হাঁহকেইটা আকৌ গৈছে পেটেই ভৰা নাই হ'বলা এইকেইটাক নিদিয়ে নহয় এইকেইজনীও খাবলৈ কিবা এটা এই ভকক গুচিহে গৈছেগৈ নহয় এইখন হাঁহো কম জানো ভয়তে নাহে এইকেইটা আজি এটা আকৌ খাই দিলোঁ নহয় নাহে আৰু এতিয়া আহিলে আহিবি নাহিলে নাহিবি দেই হাঁহ বান্ধিলে বান্ধিব ইহঁতি মানে তেতিয়াহ'লে আপোনাৰ প্ৰেম কাহিনী সেইবিধ আছিলে ঐ বোৱাৰী ঐ সেই দুইজনে লেখা মাৰি থাকিব নালাগে এই মোৰ ভাগৰ খাকী ৰঙৰ হাঁহজনী কি হ'ল আমি হ'লে নাই দেখা দেই এই এতিয়া যে খাইছিলোঁ আমাৰ সেই হাঁহজনী কেনেকুৱা আছিলেনো ধোঁৱা নিচিনা ৰংটো খাকী ৰঙৰ ধোঁৱা ৰঙৰহে এই সেইটোৱে খাকী ৰঙৰ ধোঁৱা ৰঙৰহে ধোঁৱা ৰঙৰহে এই খাকী ৰঙৰ ধোঁৱা নিচিনা দেখি আপোনাৰ হাঁহ সেই ক'ৰবাত থাকি আহিলে চাগে বেলেগৰ লগত গুচি যাবগৈ পায় নবহে ক'লে বোলে সেই মাজনীকে মা বোলে বৰ গদগদীয়া হৈ আছে দুজনী আছে এজনী খাই পেলালে নাকানিব লাগে হাঁহটো খাই পেলালে তহঁতক মই খাবলৈ কৈছিলোঁ বেলেগ এজনী কালি তহঁতি মোৰজনীয়ে আমিহে কিবা অকলে খাইছিলোঁ নি আপুনিও খাইছিলে কিবা আপোনাৰ পেটতো সোমালেগে নিজে তাত খুচে খুচে খোৱা নাই তেল হৈছে বুলি কৈ তহঁতিয়ে মাৰিছিলি মোৰ হাঁহজনী তোক মই কৈছিলোঁ নাই মই বোলো এই ডাঙৰ নবৌ এজনী মাৰিবি বুলি মই কিবা মাৰিহে দিছিলোঁ নবৌহে ভাজিছিলে কি হ'ল মই ভাজিলোঁ তহঁতি খোৱা নাছিলি নেকি কিবা বুঢ়াটোৱে দুজনী হাঁহ থৈ দিছিলে বোলে কণী বোলে লদে পাই বোলে উমনি নলওঁ মই সেইকাৰণে থৈ দিছিলোঁ আকৌ মতা হাঁহে কণী নাপায় মতাহে নি মই আকৌ মাইকী বুলি ভাবিছিলোঁ তহঁতি মাইকীজনী থৈ দিলি বেলেগ ধুনীয়াকৈ কান্দে আকৌ আপুনি হে ধুনীয়া কান্দে নি ধুনীয়া লাগে তেনে আকৌ কান্দিও নি হাঁহ খাই এতিয়া পলাইছ হে নাইকিয়া হৈ গ'ল এতিয়া কেনেকুৱা সেই কান্দিটো দেখিলি হে সেইটো চিঞৰতে একেবাৰে দুইজনী ফটাফট হৈ গ'ল একেবাৰে ফাটাফাটি গুচি গ'ল তহঁতি এতিয়া মোৰ হাঁহজনী খাবি দুইজনী এতিয়া হেৰি কৰি আছ মই তহঁতৰ দুইজনী কথা মই কৈ দিম ৰ বাবাক এতিয়াই কৈ দিম ৰ মই বাবালৈ ফোন কৰি দিম ফোন ধৰ কুকু পোৱালি ফোন ধৰ হেল্ল' বাবা মোৰ ভাগৰ এয়া দুইজনীয়ে মোৰ হাঁহটো খাই পেলালে হাঁহটো খাই পেলালে কেলে নাকান্দিম খালো মই গম নোপোৱাকে মাৰি পেলালে আকৌ তাবি আজি মই ঘৈণীয়ে দুইজনীকে খেদিম আজি মই মোৰ হাঁহটো খাই পেলালে তোৰজনীক একো নকৰিম তোৰজনীকে দিম মই কবি খালি মই কৈছো বুলি নকবি নেকান্দো ৰ এই বাবাই দিব আজি দুইজনীকে দিব আজি বাবাই ৰ নবৌকো দিব ঘৈণীয়েকো দিব ৰ ইহঁতি এইকেইটা হাঁহো মোক খাব